ফ্ৰেণ্ডছ, এইটো মোৰ ছেকেণ্ড ব্লগ আৰু মই নতুনকৈ ব্লগ কৰিবলৈ শিকিছোঁ। আৰু কিছুমান ভুলো হ'ব পাৰে আৰু যোনে যোনে জানে মোক অলপ শিকাই দিব, তাকে আশা কৰিছোঁ। আৰু ব্লগটো ভাল পালে মানে লাইক কৰিব, ছাবস্ক্রাইব কৰিব। আৰু আমি আজি এফালে যাব ওলাইছোঁ ট্ৰেভেলিং ব্লগ যিহেতু, আৰু ফুডিং ব্লগ, বেছিকৈ ট্ৰেভেলিং দেখিব, ট্ৰেভেলিং ব্লগ যিহেতু, সেইটো কাৰণে এফালে যাব ওলাইছোঁ। দীঘলীয়া ৰাইড, স্কুটিত যাম। কিন্তু আজিকালিতো মানুহে খোজকাঢ়ি বহুত দূৰ গুচি যায়, এইটো স্কুটিৰ কাৰণে বুলি, গাড়ীৰ কাৰণে বুলি তেনেকুৱা কথা নহয়, কিন্তু অলপ দীঘল আৰু। এইটো বহুতে সাহস নকৰে স্কুটিত যাবলৈ, পৰা বাইকত যাব, ল'ৰাবোৰেতো বাইকত যায়, কিন্তু ছোৱালী মানুহক স্কুটিত লৈ যোৱাটো অকণমান সাহস নকৰে। আৰু চাই থাকক ব্লগটো, আমি স্কুটিত গৈ আছোঁ আজি অলপ দীঘলীয়া ৰাইড, ক'ত গৈ আছোঁ গম পাব। এয়া আমি গৈ আছোঁ জয়পুৰ ব্ৰিজ পাইছোঁহি, আমি টিপাম ব্ৰিজ, ধুনীয়া ভিউজ চাই আমি গৈ আছোঁ ধুনীয়াকৈ, আমি দুয়ো গৈ আছোঁ। এয়া চব, হাজবেণ্ডে অলপ ভাগৰ লাগিলে কাৰণে মই চলালোঁ স্কুটি। এয়া আমি পালোহি কাকোপথাৰ আৰু আমি দেখিলোঁ গণেশ বাবা, ভাল লাগিলে। আৰু এয়া আমি গৈ আছোঁ আমাৰ ডেষ্টিনেশ্যনলৈ। এয়া আমি পালোহি, ক'ত পালোহি, টুংটাও ৰিজৰ্ট ইন অৰুণাচল। এয়া সোমাই গৈ দেখিছোঁ এনেকৈ ৰেষ্টুৰেণ্ট এখন আছে। তাৰপাছত এনেকৈ গৈ আছোঁ, হাজবেণ্ডে হাতত বটল এটা লৈ হেলমেটটো খুলিবলৈ পাহৰিলে, তেনেকৈ গৈয়ে আছে। তাৰপাছত আমি দেখিছোঁ ধুনীয়া ভিউ, ইয়াত আছে এনেকৈ পাঁচটা কটেজ আছে, থাকিব পাৰি। একচুৱেলি থাকিব আহিলে ভাল, এদিন ৰেষ্ট ল'ব পাৰোঁ, তাৰপিছত আকৌ ধুনীয়াকৈ চব চাই মেলি তেনেকৈ যাব পাৰোঁ, ধুনীয়াকৈ চব ভালকৈ চাব পাৰোঁ। এদিনত গ'লে বহুত ভাগৰ লাগে, খামে নে, ফুৰিমে নে, সাঁতুৰিমে নে, পানীত নানামিলো পিছে। এয়া ধুনীয়া ভিউ টুংটাও ৰিজৰ্টৰ, এয়া এখন ৰেষ্টুৰেণ্টৰ ভিতৰত দেখাইছোঁ, এনেকুৱা ৰেষ্টুৰেণ্টখন, ইমান ধুনীয়া বতাহ আহি থাকে তাত, বহুত ভাল লাগে, ফেন নহ'লেও হয় যিমান গৰম হয়। আকৌ এনেকৈ মই অলপ ঝুলনাত বহিলোঁ, চব চালোঁ ইফালে সিফালে, অলপ ভিউ ল'লোঁ, অলপ ৰিলেক্স কৰিলোঁ, হাজবেণ্ডে ভিডিঅ' কৰিয়ে আছে। এয়া এনেকৈ আমাক খানা দিবলৈ আহে, পাহৰিলোৱে মই খানাৰ ফটো তুলিব বা ভিডিঅ' কৰিবলৈ, এয়া দেখাই দিছোঁ অলপ, চব বইল, ইমানেই টেষ্টি খানা, মানে আগতে অলপ বেয়া আছিলে, তাহাঁতি অলপ ভাল কৰিবলৈ চেষ্টা কৰিলে, 5 মিনিটতে তাহাঁতি মানে আজিকালি খানাবোৰ দিয়েহি। অৰ্ডাৰ দিছোঁ, 5 মিনিটছ লাগিছে, খানা আহি গৈছে। এয়া অলপ খোজকাঢ়িলোঁ এনেকৈ, তাৰপিছত যাওঁ পানীৰ ফালে, এইবোৰ চব ছাঁহত বহি বহি ড্ৰিংক কৰি আছে এফালে চব, মানে ইমানেই ৰ'দ দিছে, ইমানেই ৰ'দ দিছে, মানুহবোৰ পানীত নামিছে যদিও থাকিব পৰা নাই। তাৰপিছত চবেই ছাঁ বিচাৰি বিচাৰি পানীত নামি আছে, ইমানেই মানুহ, মই গাড়ী আৰু মানুহ দেখি মানে একদম ভয় খাই গ'লোঁ, ইমান মানুহ, চব আমাৰ এফালৰ, ডিব্ৰুগড়, তিনিচুকীয়া, ডিগবৈ, চব আমাৰ এফালৰ মানুহ, মানুহেই মানুহ, মানে বহুত ভাল লাগিলে, গৈ ৰিলেক্স ফিল হ'ল, মাইণ্ডটো ফ্ৰেছ হ'ল। কেইখনমান ফটো চাওক মোৰ, অলপ ৰাস্তাত গৈ থাকোঁতে ফটো মাৰিলোঁ, ইয়াত টুংটাও ৰিজৰ্টত, টুংটাও ৰিজৰ্টৰ ভিউ, ৰেষ্টুৰেণ্ট। তাৰপিছত ভাল লাগিলে যদি মোৰ ভিডিঅ'টো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব, বেল আইকনটো টিপি দিব যাতে ন'টিফিকেশ্যন আহে মোৰ ভিডিঅ' আহিলে, মানে এয়াই আজিৰ ভিডিঅ'। ভাল লাগিল গৈ, মাইণ্ড ফ্ৰেছ হ'ল। থেংক ইউ এভৰিওৱান মোৰ ভিডিঅ'টো চোৱাৰ বাবে, এনেকৈ চাই থাকিব আৰু আপোনালোকৰ মৰম দি থাকিব, আৰু মই এনেকৈ ব্লগ দি থাকিম। বাই এভৰিওৱান।